অখিল গগৈ হোৱা গোচৰত গ্ৰেপ্তাৰ কৰি ৰখা হৈছে কিয় অখিল গগৈ গ্ৰেপ্তাৰ কৰি ৰখা হৈছে অখিল গগৈ গ্ৰেপ্তাৰ কৰি কাৰ স্বাৰ্থ পূৰণ কৰিব বিচৰা হৈছে অখিল গগৈ গ্ৰেপ্তাৰ কৰি কেনেকৈ ইখনৰ পিছত স্কল টুল গেট খোলা হৈছে অখিল গগৈ গ্ৰেপ্তাৰ কৰি কেনেকৈ বৃহৎ নদীবান বনাই থকা হৈছে অখিল গগৈ গ্ৰেপ্তাৰ কৰি কেইদিনৰ নাগৰিকত্ব সংশোধনী বিৰোধী আইন আন্দোলনটো স্তিমিত কৰি তোলাছে এই সকলো বিষয় অসমৰ ৰাজ্যলৈ লৈ যোৱা হ'ব আৰু কাইলৈৰ পৰা ব্যাপক প্ৰচাৰ অভিযান চলোৱা হ'ব যোৱা 13 আগষ্টৰ পৰা আজি 31 আগষ্ট এই 18টা দিনত অখিল গগৈৰ আইনী সাহায্যৰ বাবে এতিয়ালৈকে জমা হোৱা মুঠ ধনৰ পৰিমাণ হ'ল 22,25,141 টকা আকৌ এবাৰ কৈছোঁ অখিল গগৈৰ আইনী সাহায্যৰ বাবে এতিয়ালৈকে জমা হোৱা পুঁজি হৈছে 22,25,141 টকা আজি এই সংবাদমেল দিয়াৰ ঠিক প্ৰাকমুহূৰ্ততেই আমাৰ ওচৰত আহি গুৱাহাটীৰ হাতীগাঁও হিজুবাৰী নৰ্দমা অঞ্চলৰ ৰাইজে নিজ হাতে তোলা ৰাইজৰ পৰা তোলা 1,412 টকা আমাৰ হাতত নগদ পুঁজি জমা দিছে এই সকলো মিলি সমুদায় আমাৰ হাতত 22,25,141 টকা জমা হৈছে সম্পূৰ্ণৰূপে অসমৰ দৰিদ্ৰ জনতাই অখিল গগৈৰ সাহায্যৰ বাবে মুক্ত হস্তে দিয়া বৰঙণিৰ পৰা 22,25,141 টকা জমা দিছে আৰু বহু মানুহে যোগাযোগ কৰিছে যিসকলে আমাক বেছি পৰিমাণে টকা দিব পাৰে কিন্তু তেখেতসকলে চৰকাৰৰ ৰঙা চকুলৈ ভয় কৰি এতিয়ালৈকে একাউণ্টত পুঁজি হয়তো জমা দিব পৰা নাই মই তেখেতসকলক সকলোকে অনুৰোধ জনাইছোঁ আপোনালোকে আমাৰ স্থানীয় সমিতিৰ লগত যোগাযোগ কৰি এই পুঁজি তেখেতসকলৰ হাতত বা নিজ হাতে আপোনালোকে আমাৰ বেংক একাউণ্টতো জমা দিব পাৰে অখিল গগৈৰ আইনী সাহাৰ্যৰ বাবে 22,25,141 টকা জমা হৈছে এই পুঁজিৰ এতিয়ালৈকে এটা টকাও খৰচ হোৱা নাই যিহেতু আমাৰ আইনী যুঁজ অহা সপ্তাহৰ পৰা এই সপ্তাহৰ পৰা আৰম্ভ হ'ব তাৰ পৰাহে আমাৰ খৰচ হ'ব আৰু কিমান ক'ত কিমান খৰচ হ'ল তাকো আমি ৰাজহুৱা কৰিছোঁ কিন্তু এই 22,25,141 টকাৰ যি সাহাৰ্য আহিছে এই সাহাৰ্য আমাৰ আইনী যুঁজৰ বাবে এতিয়াও পৰ্যাপ্ত হোৱা নাই গতিকে আমি আকৌ এবাৰ অসমবাসী ৰাইজক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যিসকলে ভাবে যে অখিল গগৈৰ লগত অন্যায় হৈছে যিসকলে ভাবে যে অখিল গগৈক ভুৱা গোচৰত গ্ৰেপ্তাৰ কৰি থোৱা হৈছে এই সকলো সদাশয় ব্যক্তিক অখিল গগৈৰ আইনী সাহাৰ্যৰ বাবে পুনৰবাৰ আমি মুক্ত হস্তে দান বৰঙণি দিবৰ কাৰণে আহ্বান জনাইছোঁ আমাৰ একাউণ্ট নম্বৰ ইতিমধ্যে কেইবাবাৰো ৰাজহুৱা কৰা হৈছে ছ'চিয়েল মিডিয়াটোৰ যোগে আমাৰ ফোন আমাৰ এই একাউণ্ট নম্বৰ পাব তথাপিও মই আকৌ এবাৰ আমাৰ একাউণ্ট নম্বৰটো কৈ দিব বিচাৰিছোঁ গুৱাহাটীৰ গণেশগুৰি PBB শাখাত অখিল গগৈৰ আইনী সাহাৰ্যৰ বাবে খোলা একাউণ্ট নম্বৰটো হৈছে 3957004-0035 আৰু তাৰ IFSC ক'ড হৈছে SBIN000434 এই একাউণ্টটোত পুনৰবাৰ সমগ্ৰ অসমবাসীৰ ওচৰত আমি কৰযোৰা আহ্বান জনাইছোঁ মিনতি জনাইছোঁ যে এতিয়ালৈকে যি আইনী সাহাৰ্য জমা হৈছে 22,25,141 টকা এই 22,25,141 টকা অখিল গগৈৰ আইনী যুঁজৰ বাবে পৰ্যাপ্ত নহয় গতিকে পুনৰবাৰ আমি অসমবাসী সদাশয় অসমবাসী ৰাইজক অখিল গগৈৰ আইনী সাহাৰ্যৰ বাবে দান বৰঙণি আগবঢ়াবলৈ মই অনুৰোধ জনাইছোঁ আৰু যিসকল সমিতি স্থানীয় ৰাইজ আৰু সংগঠনৰ কৰ্মকৰ্তাই এই আইনী পুঁজি আইনী সাহাৰ্যৰ পুঁজি সংগ্ৰহৰ কাম অব্যাহত ৰাখিছে তেখেতসকলক এই কাম অব্যাহত ৰাখিবলৈ আমি মিনতি আহ্বান জনাইছোঁ এতিয়াতো আহোঁ দ্বিতীয়টো প্ৰসংগলৈ যে আপোনালোক সকলোৱে জানে যোৱা 23 আগষ্ট তাৰিখে আমি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে এক সংবাদমেল যোগে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰস্তাৱিত ৰাজনৈতিক দলৰ কথা ঘোষণা কৰিছিল লগতে আমি এইটোও ঘোষণা কৰিছিলোঁ যে আমাৰ সংবিধান আৰু কৰ্মসূচী তৈয়াৰ হৈ আছে আৰু একেখন সংবাদমেলতে আমি কৈছিলোঁ যে যদিহে BJPক পৰাভূত কৰিব লাগে তেনেহ'লে অসমৰ সকলো আঞ্চলিক শক্তি ঐক্যবদ্ধ হ'বই লাগিব এই মুহূৰ্তত সকলো আঞ্চলিক শক্তি ঐক্যবদ্ধ হোৱাটো অসমৰ কাৰণে এক জাতীয় কৰ্তব্য হৈ পৰিছে যদিহে আমি জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইন আমাৰ ওপৰত বলপূৰ্বকভাৱে জাপি দিয়া BJP চৰকাৰক ইটোৰ পিছত সিটো বান নদী বান্ধ বনোৱা BJP চৰকাৰক ইখনৰ পিছত সিখন টুলগেট বহোৱা BJP চৰকাৰক যদি আমি শাসনৰ গাদীৰ পৰা ক্ষমতাচ্যুত কৰিব লাগে তেনেহ'লে আমি সকলো আঞ্চলিক শক্তি ঐক্যবদ্ধ হ'বই লাগিব এইটো এটা জাতীয় কৰ্তব্য আৰু এইটো এই সময়ৰ আহ্বান গতিকে আমি আকৌ এবাৰ আহ্বান জনাইছোঁ যে সকলো জাতীয় সংগঠন এতিয়া এক হওক আৰু এই সকলো জাতীয় সংগঠনৰ যি ঐক্যবদ্ধ শক্তি সেই ঐক্যবদ্ধ শক্তিৰ লগত অসমৰ সকলো জনগোষ্ঠীয় আৰু জনজাতীয় সংগঠন একগোট হ'ব লাগিব আৰু
অসমৰ জাতীয় সংগঠন জনগোষ্ঠী সংগঠন আৰু জনজাতীয় সংগঠনৰ যি শক্তি এই শক্তিৰ লগত অসমত থকা ইতিমধ্যে আত্মপ্ৰকাশ কৰা অসমত ইতিমধ্যে থকা সকলো আঞ্চলিক দল সেয়া অজিত কুমাৰ ভূঞাৰ নেতৃত্বাধীন আঞ্চলিক গণমৰ্চা অসম সংগ্ৰামী মঞ্চ অৰূপ বৰবৰা আৰু জাহ্ন বৰুৱাৰ নেতৃত্বত আত্মপ্ৰকাশ কৰা সংযুক্ত আঞ্চলিক দল LDP আম আদমি পাৰ্টি এই সকলো আঞ্চলিক শক্তি ঐক্যবদ্ধ হ'ব লাগিব কিন্তু আমি যদি কৈ থাকোঁ যে ঐক্যবদ্ধ হওক ঐক্যবদ্ধ হওক হয়তো ঐক্যবদ্ধ নহ'বও পাৰে গতিকে আমি আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰস্তাৱিত দল আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ফালৰ পৰা চাৰিটা নীতিৰ ভিত্তিত এই শক্তি আঞ্চলিক শক্তি ঐক্যবদ্ধ হোৱা সম্ভৱ হ'ব পাৰে বুলি ভাবিছোঁ তাৰ এক নম্বৰটো হৈছে যে যি এই ঐক্যবদ্ধ শক্তিত চামিল হ'ব সেই সকলো শক্তিয়েই আঞ্চলিকতাবাদত বিশ্বাস কৰিব লাগিব এক নম্বৰ দুই নম্বৰ এই ঐক্যবদ্ধ শক্তিত চামিল হোৱা প্ৰতিটো শক্তিয়ে সকলো ধৰণৰ সাম্প্ৰদায়িকতাবাদ সেয়া মুছলিম সাম্প্ৰদায়িকতাবাদেই হওক সেয়া হিন্দু সাম্প্ৰদায়িকতাবাদেই হওক এই সাম্প্ৰদায়িকতাবাদৰ বিৰোধিতা কৰিব লাগিব তিনি নম্বৰ যে ফেডাৰেলিজিম বা যুক্তৰাষ্ট্ৰীয়তাবাদত বিশ্বাস কৰিব লাগিব আৰু চাৰি নম্বৰটো হৈছে থলুৱাৰ নেতৃত্বত অসমৰ থলুৱাৰ নেতৃত্বত সকলোকে সামৰি লোৱাক ইনক্লুচিভ জাতীয়তাবাদত বিশ্বাস কৰিব লাগিব এই চাৰিটাৰ নীতিৰ ভিত্তিত যদিহে অসমৰ সকলো জাতীয় সংগঠন অসমৰ সকলো জনজাতীয় আৰু জনগোষ্ঠী সংগঠন আৰু অসমত থকা সকলো আঞ্চলিক শক্তি যদি একত্ৰিত হয় 21ৰ বিধানসভা নিৰ্বাচনত BJP পৰাভূত হোৱাটো খাটাং আৰু এই সকলো শক্তিৰ লগত নিশ্চিতভাৱে আমি ভাবোঁ যে অসমৰ যি বাও গণতান্ত্ৰিক শক্তি এই বাও গণতান্ত্ৰিক শক্তিৰ সহযোগিতা সহায় সহযোগিতাৰ প্ৰয়োজন হ'ব এতিয়া আহিব বিচাৰিছোঁ আজি আমাৰ সংবাদমেলৰ তিনি নম্বৰ বিষয়টো আপোনালোক সকলোৱে জানে যে জাতিধ্বংসী নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে আন্দোলন কৰাৰ অপৰাধত অখিল গগৈ 2019ৰ 12 ডিচেম্বৰত যোৰহাটত তেখেতক কাৰাবন্দী কৰা হৈছে আৰু তেখেতৰ কাৰাবন্দিত্বই আজি 263 দিন অতিক্ৰম কৰিলে আত্মা অতিক্ৰম কৰিলে এতিয়া প্ৰায় 9 মাহ চৌচু অৱস্থাত আছে এই যে অখিল গগৈক যে ভুৱা গোচৰত যে গ্ৰেপ্তাৰ কৰি বন্ধ কৰি ৰখা হৈছে তাৰ বিৰুদ্ধে কালিলৈৰ পৰা কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সমগ্ৰ অসমজুৰি ব্যাপক প্ৰচাৰ অভিযান কৰিব চলোৱা হ'ব অখিল গগৈক এইদৰে ভুৱা গোচৰত গ্ৰেপ্তাৰ কৰি ৰখাৰ বিৰুদ্ধে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে অসমৰ প্ৰতিটো পৰিয়ালৰ ওচৰলৈ আমি এখন প্ৰচাৰ পত্ৰিকা লৈ যাম আমি কম অসমবাসী ৰাইজক আকৌ এবাৰ আহ্বান জনাম কম যে অখিল গগৈক ভুৱা গোচৰত গ্ৰেপ্তাৰ কৰি ৰখা হৈছে কিয় অখিল গগৈক গ্ৰেপ্তাৰ কৰি ৰখা হৈছে অখিল গগৈক গ্ৰেপ্তাৰ কৰি কাৰ স্বাৰ্থ পূৰণ কৰিব বিচৰা হৈছে অখিল গগৈক গ্ৰেপ্তাৰ কৰি কেনেকৈ ইখনৰ পিছত সিখন টোল গেট খোলা হৈছে অখিল গগৈক গ্ৰেপ্তাৰ কৰি কেনেকৈ বৃহৎ নদীবান্ধ বনাই থকা হৈছে অখিল গগৈক গ্ৰেপ্তাৰ কৰি কেইদিনে নাগৰিকত্ব সংশোধনী বিৰোধী আইন আন্দোলনটো স্তিমিত কৰি তোলাছে এই সকলো বিষয় অসমৰ ৰাইজলৈ লৈ যোৱা হ'ব আৰু কালিলৈ পৰা ব্যাপক প্ৰচাৰ অভিযান চলোৱা হ'ব অসমত 63 লাখতকৈ অধিক পৰিয়াল আছে আৰু কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে টাৰ্গেট লক্ষ্য বান্ধি লৈছোঁ যে অতি কমেও 50 লাখ পৰিয়ালৰ আমি কাষ চাপিম অখিল গগৈক ভুৱা গোচৰত গ্ৰেপ্তাৰ কৰি ৰখাৰ বিৰুদ্ধে অসমত থকা 63 লাখৰ অধিক পৰিয়ালৰ অতি কমেও 50 লাখ মানুহৰ লগত আমি সম্পৰ্ক স্থাপন কৰিম আৰু সৰ্বানন্দ সোণোৱাল চৰকাৰক এইটো কথা স্পষ্ট কৰি দিব বিচাৰিছোঁ 2000 অখিল গগৈক যদি এইদৰে ভুৱা গোচৰত গ্ৰেপ্তাৰ কৰি ৰখাৰ ষড়যন্ত্ৰ তেখেতসকলে বন্ধ নকৰে নিৰ্বাচন পৰ্যন্ত যদি তেখেত মুক্তি দিয়া নহয় তেনেহ'লে 2021ৰ বিধানসভা নিৰ্বাচনৰ এটা প্ৰধান দাবী হ'ব অখিল গগৈৰ মুক্তি গতিকে সৰ্বানন্দ সোণোৱাল চৰকাৰক এতিয়াই আমি আকৌ এবাৰ সাৱধানবাণী শুনাই দিব বিচাৰিছোঁ যে অখিল গগৈৰ বিৰুদ্ধে যিমানবিলাক ষড়যন্ত্ৰ চলাই আছে সকলো ষড়যন্ত্ৰ বন্ধ কৰক নহ'লে 21ৰ বিধানসভা নিৰ্বাচনত অখিল গগৈৰ মুক্তি এটা প্ৰধান দাবী কৰি তোলা হ'ব আৰু এই দাবীৰ ভিত্তিত সৰ্বানন্দ সোণোৱাল চৰকাৰক ক্ষমতাচ্যুত কৰিবলৈ আমি চেষ্টা চলাম আৰু তাৰ কাৰণে কালিলৈ পৰা ব্যাপক প্ৰচাৰ অভিযান চলোৱা হ'ব আমাৰ কোনো কেন্দ্ৰীয় নেতৃত্ব আমাৰ কোনো সক্ৰিয় কৰ্মী আমাৰ কোনো জিলা সমিতিৰ সক্ৰিয় কমিটি আমাৰ আঞ্চলিক সমিতিৰ কোনো সক্ৰিয় কমিটি আমাৰ গাঁও সভাৰ কোনো সক্ৰিয় কৰ্মীও BJPত যোগদান নকৰে ইয়াৰে লেখন হাজৰিকা নামৰ যিজন ব্যক্তিৰ কথা ওলাইছে তেখেতক মই ভালদৰে চিনি নাপাওঁ তেখেতৰ আমাৰ বহুত পুৰণি আগতে চাগে সংগঠনৰ লগত যুক্ত আছিল আৰু তেখেতে বহুত দিন ধৰি সংগঠনত কাম নকৰাৰ কাৰণে তেখেতৰ পৰা স্পষ্টীকৰণ বিচাৰিছিলে বুলি মই কালি গম পাইছোঁ আমাৰ জিলা সমিতিৰ তৰফৰ পৰা আৰু তেখেতে 2020ৰ ফেব্ৰুৱাৰী মাহমানতে তেখেতে আচলতে সংগঠনৰ পৰা পৰিত্যাগ কৰিছে আৰু বেদান্ত লস্কৰ আমাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উপদেষ্টা তেখেতে কোনো পৰিস্থিতিতে কোনো পধ্যেই
বিজেপিত যোগদান করা নাই, এটা একটা বিজেপির ভুয়া প্রচার। আর আসলে আমি যে রাজনৈতিক দল গঠন করবলে গই আছো তার বিজেপি সরকার সংহিত হয়েছে। এইদরে তখন কিছু নাটক করে কৃষক মুক্তির মানুষ বিজেপিলে যাওয়া বলে একটা ভুয়া প্রচারের নাটক করব বিচারিছে। এই প্রচার রাইজ ভুল না যাবলে আমি অনুরোধ জানাইছো। In the quest of truths and facts, to disseminate the logic and discard the propaganda, we don't sit back, we don't compromise. One region, one voice, the North is voice, Ahom.